চৌব্বিশত বিজেপি ৰোধৰ তৎপৰতা, সোতৰ জুলাইত বিৰোধী শিবিৰৰ দ্বিতীয়খন বৈঠক, বিজেপি বিৰোধীত ২৪টা দলৰ অংশগ্ৰহণৰ সম্ভাৱনা। একত্ৰিত বিজেপি, দেশৰ বিজেপি বিৰোধী দলসমূহ একত্ৰিত হৈ ২০২৪ৰ নিৰ্বাচনত বিজেপিৰ পৰা দেশৰ শাসনভাৰ কাঢ়িৰোৱাৰ বাবে পূৰ্ণোদ্যমে চেষ্টা চলিছে। ইতিমধ্যে পাটনাত ১৭টা দলৰ অংশগ্ৰহণেৰে অনুষ্ঠিত হৈছিল বিৰোধীৰ সন্মিলন। এইবাৰ অধিক তৎপৰতাৰে আগবাঢ়িছে বিৰোধী। ২৩ জুনৰ পাটনা সন্মিলনত কংগ্ৰেছৰ হৈ সভাপতি মল্লিকাৰ্জুন খৰ্গে আৰু ৰাহুল গান্ধীয়ে ভাগ লোৱাৰ বিপৰীতে এইবাৰ বেংগালুৰু সন্মিলনত ভাগ ল'বলৈ সাজু হৈছে কংগ্ৰেছৰ ভূতপূৰ্ব অধ্যক্ষা ছোনিয়া গান্ধীয়ে। কেৱল সেয়াই নহয়, জ্যেষ্ঠ কংগ্ৰেছ নেত্ৰীগৰাকীয়ে বেংগালুৰুত নৈশ আহাৰৰ বাবেও নিমন্ত্ৰণ জনাইছে ২৪টা দলৰ প্ৰতিনিধিক। ২৩ জুনত পাটনা সন্মিলনত ভাগ লোৱা ১৭টা দলৰ উপৰি এইবাৰ আমন্ত্ৰণ জনোৱা হৈছে আন ৭টা দলক, যাৰ মাজত আছে ২০১৯ৰ নিৰ্বাচনত বিজেপি মিত্ৰজোঁটত থকা মাৰুমালাৰাচি দ্ৰাবিড়া মুনেত্ৰা কাজাগম চমুকৈ এম ডি এম কে আৰু কংগো দেশা মাক্কালকাচি চমুকৈ কে ডি এম কে। ইয়াৰ উপৰিও আমন্ত্ৰণ জনোৱা হৈছে বিদুথালাই চিৰুথাইগাল কাচ্ছি চমুকৈ ভি চি কে, ৰিভলিউচনাৰী ছ'চিয়েলিষ্ট পাৰ্টি চমুকৈ আৰ এছ পি, অল ইণ্ডিয়া ফৰৱাৰ্ড ব্লক, ইণ্ডিয়ান মুছলিম লীগ, কেৰালা কংগ্ৰেছ জোচেফ আৰু কেৰালা কংগ্ৰেছ মানিক। এই সন্মিলনলৈও আমন্ত্ৰণ জনোৱা হৈছে আম আদমী পাৰ্টীক। বিৰোধীৰ প্ৰথম সন্মিলনৰ পৰা দ্বিতীয় সন্মিলনৰ মাজৰ সময়ছোৱাত দেশৰ ৰাজনীতিত দেখা গ'ল বহু পৰিৱৰ্তন। প্ৰথমখন একত্ৰিত বিৰোধী সন্মিলনত ভাগ লোৱা শাৰদ পাৱাৰৰ এন চি পি দুভাগত বিভক্ত হ'ল। এন চি পি নেতা অজিত পাৱাৰৰ নেতৃত্বত এন চি পিৰ এটা গোটে মহাৰাষ্ট্ৰৰ শিৱসেনা বিজেপি মিত্ৰজোঁট চৰকাৰত যোগ দিলে। এন চি পিৰ হৈ প্ৰথম সন্মিলনত ভাগ লোৱা প্ৰফুল পেটেলো এতিয়া অজিত পাৱাৰৰ এন চি পিৰ শিবিৰত। এইগৰাকী প্ৰফুল পেটেলেই ক'লে, সন্মিলিত বিৰোধী ঐক্য নহয়, সকলো দলৰে আছে নিজা অভিপ্ৰায়। একে সময়তে একত্ৰিত বিৰোধীৰ অন্যতম নেতা মমতা বেনাৰ্জীৰ তৃণমূল কংগ্ৰেছে পশ্চিমবংগৰ পঞ্চায়ত নিৰ্বাচনত জয়লাভ কৰাটোৱে সন্মিলিত বিৰোধী ঐক্যক দিলে ভাল খবৰ। ২০২৪ত দেশৰ শাসনভাৰ লোৱাৰ বাবে সন্মিলিত বিৰোধী বদ্ধপৰিকৰ হ'লেও পিছে এতিয়ালৈ বাছনি কৰিব পৰা নাই প্ৰধানমন্ত্ৰী পদৰ প্ৰাৰ্থী। বিহাৰৰ মুখ্যমন্ত্ৰী নীতিশ কুমাৰে প্ৰধানমন্ত্ৰিত্বৰ প্ৰত্যাশাৰে সন্মিলিত বিৰোধী ঐক্যত চামিল হৈছে বুলি চৰ্চা চলিছে। কিন্তু একে সময়তে জনতা দল ইউনাইটেডৰ ৰাষ্ট্ৰীয় সভাপতি ৰাজীৱ ৰঞ্জনে প্ৰকাশ কৰিছে, ২০২৪ৰ নিৰ্বাচনৰ ফলাফলৰ পিছত বৈঠক পাতি সিদ্ধান্ত লোৱা হ'ব কাক দিয়া হ'ব দেশ চলোৱাৰ গুৰুদায়িত্ব। এনেদৰেই দেশৰ সাধাৰণ নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত দেশৰ বিৰোধী দলসমূহে একেলগে ৰচিছে বিজেপি অৱৰোধৰ কৌশল। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ ১৮, অসম নৰ্থ ইষ্ট।